পিছে হব মোৰ জনিকে মাইকে আনিব কেমন আছ তুমি হ জনিটো আজি এসপ্তাহ হল মাকৰ ঘৰলৈ যোৱা আজি লাগে আহি বুলি দেখিলে আহিম কে কৈ আজি কালি আহিম কে কৈ আজি মাকৰ ঘৰত কিবা ওলালে কালি ভূঞেকৰ ঘৰত কিবা ওলালে তেনেকে কি গৈ আছে দিন আহিম আহিম কে তাৰপৰা ডাঙৰ জনী যিজনী আনিলোঁ সেইজনীটো আৰু কোনো কথাই নাই সেইজনী সেই ৰাতিপুৱাই শুই উঠিব উঠি পিনি ভাত পানীটো নবনায়ে এতিয়া ভাত মই বনাবলগীয়া হৈছে মানে মোবাইলডাল ল'ব ৰাতিপুৱাৰ পৰা মোবাইলডাল মানে সিহঁতৰ মোবাইলৰ মানে ভাইৰাছটো কেনেকৈ অলপ মই তাকে ভাবি পোৱা নাই মানে কি হ'ব মোৰ এতিয়া ভাত বনাবলগীয়া হৈছে ভাতটো নোখোৱাকৈ থাকিব নোৱাৰি হ'ব মুঠতে মোবাইলগীয়া হৈছে দেখিছে না বাৰু এয়া দেখিছে নহয় আপোনালোকে মোবাইল পিটিকি এতিয়া দেখিছে নাই ৰাতিপুৱা শুই উঠি কি কৰিছে দেখিছে নাই মোৰ মানুহটোৱে ভাত বনাই আছে মানুহজনী এয়া দেখিছে মোবাইল পিটিকি বহি আছে তোমাক মই কি এইবোৰ কাৰণে বিয়া পাতি দিছিল নেকি কিমান দিনৰ মই প্ৰথম ঘৰলৈ গৈছে মাকৰ ঘৰলৈ গৈছে তুমিতো ঘৰলৈ গৈয়ে থাকা ন তুমিতো এতিয়া ভাত পানী বনাব পাৰা কিবা এটা কৰিব পাৰা মতাটো ক'লে সহায় কৰি দিব পাৰা গেছ নাই জুইত বনাই বেলেগে জুইত বনাই ভাত নাই খোৱা মাৰ ঘৰত সদায় মানে মানে কি গেছত ভাত বনাই মানে খাইছিলি ন গেছত ভাত বনাই খাইছিলি এতিয়া জুইত ভাত কেইটা বনাব নোৱাৰ আৰু এতিয়া গৰু গাখীৰ খাবলৈ আছে গৰু গাখীৰটো খাব পাৰা তুমি মাজে মাজে যে কেতিয়াবা গাখীৰ খাবলৈ যোৱা সেইবোৰ ক'ত গ'ল তুমিতো জানা ন তুমি গৰু গাখীৰ খাইলে তুমি গাখীৰ অলপ সৰহকৈ ওলাই মই মইতো ভালকৈ খীয়াব নাজানো গৰু গাখীৰ এতিয়া অকল মোবাইল ডালি মোবাইলডাল ভাঙিম কেতিয়াবা কোনোবা এদিনা থাকিছে এতিয়া ভাত চব্জি বনোৱা তুমি চব্জি বনোৱা মুঠতে দেখিছে বন্ধু অকল উপায় নাইকিয়া হৈছে এতিয়া গাখীৰ মই খীয়াবগৈ লাগিব এতিয়া কৈ মেলি ৰাতিপুৱাৰ পৰা ভাত বনোৱাৰ পৰা আজি কৰি চব কৰিব লাগিব মুঠতে মাইকী খেদি মাৰিবা মাইকী
Sobji kuti saya aja, ketika kamu lembam gak? Roba hol roba, sobji kuti aja suka roba. Roba, otan baru ya surat ibu, pada dosa ikan ada bazi bohol, bahar itu lagi di bulan. Kamu nggak mau lagi aku jadi bahar itu? Kamu nggak mau nambah bahar? Kamu nggak mau sombong lagi? Nggak mau. Aji last aja pak mau ibu lagi kamu mau bahar dimu? Nggak mau. Nggak mau nggak mau lagi lah bahar. Bona boleh naya. Ezonya bona boleh, ezonya makok hati baru kota asli gak? Aji bapak kita, nekat jadi kita dimu aji. Nah, lapor jadi kayak di mana sih? Kayak mahal tuh dia. Tidak sih jadi kayak di mana? Sopji. Kopi ane kan kadi sih nggak beli ya, Bhagwan. Ini kok gula kadi sih nih? Gampang lah kadi sih nih, karena iman dagang orang ke. Kati kau nih tanah nikah belum? Oh, Bhagwan, ini kok kopi ya? Ini kok kopi kan? Eh, ini kok Monokol video tuh mana ini? Aku mau jelas monokol tuh karena video tuh enaknya potongnya bukan itu. Aku video tuh kenapa boleh monokol kayak saya ini komen box saya tanah boh. Video tuh halnya like saya komen dulu subscribe tuh kiri boh. Mana kaya lah ya heh kimno. Kebara bos tuh lah ya monaya so mana boleh lah ya monokah hauk di leh halnya monabo bayi mau aku leh. Takay hauk di apa monokah? Bye tidak leh.